এমুটৰ আনে গুৰুত্বপূৰ্ণ খবৰ বাতিল হৈছে কাগজ কলৰ নিলাম প্ৰক্ৰিয়া নিলাম প্ৰক্ৰিয়াত অংশ নললে কোনো প্ৰতিষ্ঠানে যাৰ ফলত এই প্ৰক্ৰিয়া বাতিল হৈছে পুনৰবাৰ জনাইছো বাতিল হৈছে কাগজ কলৰ নিলাম প্ৰক্ৰিয়া আৰু নিলাম প্ৰক্ৰিয়াত অংশ গ্ৰহণ কৰা নাই কোনো প্ৰতিষ্ঠানে আনকি অসম চৰকাৰেও অংশ নললে কাগজ কল নিলাম প্ৰক্ৰিয়াত আৰু সেয়েহে নগাঁও আৰু কাছাৰ কাগজ কল নিলাম প্ৰক্ৰিয়া সাময়িকভাৱে বাতিল কৰা হৈছে কাগজ কলৰ কৰ্মচাৰী তথা অসমৰ বিভিন্ন জাতীয় দল সংগঠনে নিলাম প্ৰক্ৰিয়াৰ বিৰোধিতা কৰি আহিছিল আৰু চৰকাৰীভাৱে কল দুটা কাৰ্যক্ষম কৰি তোলাৰ দাবী জনাইছিল এতিয়া আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই অতি সোনকালে পদক্ষেপ লৈ দা দৰমাহখিনি ৰিলিজ কৰি আমাৰ বাচি থকা শ্ৰমিক কৰ্মচাৰীসকলৰ জীৱন ৰক্ষা কৰাৰ পদক্ষেপ লোৱাৰ আমি প্ৰাৰ্থনা জনাইছোঁ আৰু লগে লগে দুয়োটা ইণ্ডাষ্ট্ৰি অধিগ্ৰহণ কৰি চৰকাৰীভাৱে চলোৱাৰ ব্যৱস্থা ল'লে হে অসমৰ ভৱিষ্যত সুৰক্ষিত হ'ব অতি সোনকালে আমাৰ মানুহখিনিক বচাব লাগে এই মৃত্যুমুখৰ পৰা মানুহখিনিক বচাব লাগে পৰিয়ালকেইটাক বচাব লাগে অকশ্যনৰ যিটো প্ৰচেছ আছিল সেইটো অলৰেডি ফেইল হৈছে গতিকে ইয়াৰ পিছত যাতে আমাৰ কোনো ধৰণৰ অকশ্যন ন'টিচ তেওঁলোকে মানে হেৰি নকৰে জাৰি নকৰে সেইটো আমি আহ্বান জনাম আৰু অসম চৰকাৰে তাৰ আগতে মিলটো ল'বৰ কাৰণে আগবাঢ়ি আহিব লাগে লক্ষীমপুৰত বুটাম টিপি প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে উদ্বোধন কৰে বাৰটাকৈ সীমান্তৰ পথ লক্ষীমপুৰৰ বিলগড়ৰ আই টি পি পি প্ৰশিক্ষণ চৌহদত অনুষ্ঠিত হোৱা এই উদ্বোধনী অনুষ্ঠানত প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীৰ লগতে উপস্থিত থাকে অসমৰ মুখ্যমন্ত্ৰী ড হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকে অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডু কেন্দ্ৰীয় মন্ত্ৰী কিৰণ ৰিজিজু জিতেন্দ্ৰ সিঙেও কৰিলে অংশগ্ৰহণ অসমত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং লক্ষীমপুৰত বুটাম টিপি উন্মোচন কৰিলে বাৰটাকৈ সীমান্ত পথ লক্ষীমপুৰৰ বিলগড়ৰ আই টি বি পি প্ৰশিক্ষণ চৌহদত আড়ম্বৰপূৰ্ণ অনুষ্ঠান প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ লগতে উপস্থিত থাকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডু কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজু আৰু কেন্দ্ৰীয় মন্ত্ৰী জিতেন্দ্ৰ সিং বৰ্ডাৰ ৰোড অৰ্গেনাইজেশ্যনে নিৰ্মাণ কৰিছে 1661 কোটি টকা ব্যয় সাপেক্ষে 382 কিলোমিটাৰ জোৰা 12টা সীমান্ত পথ ইয়াৰে 10টা পথে অৰুণাচল প্ৰদেশত আন দুটাৰ এটা জম্মু কাশ্মীৰ আন দুটা লাডাখত সীমান্ত পথ উন্মোচন কৰি প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে ক'লে 5খন দেশৰে সীমা সংলগ্ন হৈ থকা উত্তৰ পূৰ্বাঞ্চলৰ পথ উন্নয়ন অতি আৱশ্যক দেশৰ সুৰক্ষাৰ দিশত বিশেষ ভূমিকা আছে উত্তৰ পূৰ্বাঞ্চলৰ পথ যাতায়াতৰ মোদী চৰকাৰৰ এক্ট ইষ্ট পলিচিৰ বাবে উত্তৰ পূৰ্বাঞ্চলৰ পথ উন্নয়ন সম্ভৱ হৈছে महत्व है रणनीतिक सामरिक दृष्टि से भी इसका एक बहुत बड़ा महत्व है हम इस सच्चाई को भी अच्छी तरह जानते हैं लेकिन यह जो हम विकास कर रहे हैं नॉर्थ ईस्ट रीजन का मैं समझता हूं कि यह बहुत सारी समस्याओं का समाधान जो इस नॉर्थ ईस्ट रीजन की करने में हमको कामयाबी हासिल होगी लेकिन जो सड़कों का निर्माण बॉर्डर रोड ऑर्गेनाइजेशन ने किया है লগতে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে ক'লে অনাগত দিনত অস্ত্ৰ শস্ত্ৰৰ ক্ষেত্ৰত দেশ স্বনিৰ্ভৰশীল হোৱাৰ কথা ভাৰত আপনি ধৰতী পৰ হথিয়াৰ জো বনানা হোগা গোলে বনানা হোগা বাৰুদ বনানা হোগা ভেহিকল বনানা হোগা पैराशूट बनाना जो भी बनाना होगा अपनी धरती पर बनाएगा और जरूरत होगी तो दुनिया के दूसरे देशों को एक्सपोर्ट भी करेगा भारत को हर दृष्टि से हम आत्मनिर्भर बनाना चाहते हैं इस दृष्टि से कई मेजर डिसीजन लिए कल आर्डिनेंस फैक्ट्री बोर्ड का कॉर्पोरेटाइजेशन का एक बहुत ही ऐतिहासिक फैसला हमारी सरकार ने लिया है দুদিনীয়া ভ্ৰমণসূচীৰে অসমলৈ আহিছে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আৰু চোৰাং সোণৰ ব্যৱসায়ত জড়িত নগাঁৱৰ বিকানেৰ জেমছ এণ্ড জুৱেলাৰীৰ আছে বহুখিনি কোলা ইতিহাস নগাঁৱৰ বহু লোকক সৰ্বস্বান্ত কৰাই এই বিকানেৰৰ বিৰুদ্ধে ৰুজু হৈ আছে বহু জামিনবিহীন গোচৰো গুৱাহাটীৰ চোৰাং সোণৰ বেহা উন্মোচন হোৱাৰ পিছত নগাঁৱৰ উমৰ চান্দৰ জুৱেলাৰীত চলিল তালাচী অভিযান
নগাঁওৰ স্বৰ্ণ ব্যৱসায়ী উমৰ চান্দৰ সৈতে কি সম্পৰ্ক বদ্ৰী প্ৰসাদৰ? কোন এই স্বৰ্ণ ব্যৱসায়ী উমৰ চান্দ? চোৰাং সোণৰ সৈতে সম্পৰ্ক থকাৰ সন্দেহত মহানগৰ আৰক্ষীয়ে অভিযান চলোৱা বিকানেৰ জেমছেন জুৱেলাৰীৰ আছে বহু কলা ইতিহাস। ইয়াৰ পূৰ্বেও বিকানেৰ জেমছেন জুৱেলাৰীৰ স্বত্বাধিকাৰীয়ে বহিৰাজ্যলৈ পলায়ন কৰিবলৈ বাধ্য হৈছিলে আৰু একাংশ লোকে ইয়াত ধন বিনিয়োগ কৰি সৰ্বচন্ত হোৱা বুলিও সংবাদ মাধ্যমত বাতৰি সম্প্ৰচাৰিত হৈছিলে। গুৱাহাটীৰ চোৰাং সোণৰ সৈতে সম্পৰ্ক থকাৰ সন্দেহত নগাঁৱত অভিযান চলোৱা বিকানেৰ জেমছেন জুৱেলাৰীৰ স্বত্বাধিকাৰী উমৰ চান্দ মণিহাৰৰ পূৰ্বেও আছে বহু কৌলা ইতিহাস। নগাঁৱৰ বহু লোকৰ পৰা অজ্ঞাত কোম্পানীৰ নামত ধন সংগ্ৰহ কৰি বহিৰাজ্যত আত্মগোপন কৰি আছিল উমৰ চান্দ মণিহাৰে। উমৰ চান্দৰ বিৰুদ্ধে নগাঁও সদৰ আৰক্ষী থানাত জামিনবিহীন ধাৰাত ৰুজু হৈ আছে 281-14, 355-14, 371-14, 381-14 আৰু 564-14 নম্বৰৰ গোচৰ। কিন্তু 2016 চনত নগাঁৱৰ আৰক্ষী বিষয়া হিচাপে কৰ্মৰত বদ্ৰী প্ৰসাদ বাৰুৱাতীৰ সহযোগত পুনৰ ব্যৱসায় আৰম্ভ কৰিছিল উমৰ চান্দে। জামিনবিহীন ধাৰাত গোচৰ ৰুজু হৈ থকাৰ পিছতো আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ নকৰা উমৰ চান্দৰ কলা ব্যৱসায় বন্ধ কৰাৰ লগতে তেওঁৰ বিৰুদ্ধে উচিত ব্যৱস্থা লোৱাৰ দাবী তুলিছে নগাঁৱৰ দল সংগঠনে। বিকানেৰ যিহেতু আজি প্ৰায় 4-5 বছৰ আগতো তেওঁলোকক যথেষ্ট বিতৰ্ক আছে, তাৰপিছতো তেওঁলোকক আচলতে ব্যৱসায় চলাবলৈ অনুজ্ঞাপত্ৰ দিলে কোনে? ৰক্ষকে যে ভক্ষক হয় সেইটো কথা অতি স্পষ্ট ৰূপত ধৰা পৰিছে। চাওক যে এজন পুলিচ বিষয়াৰ লগত তেওঁলোকে মিটিৰেলি কৰি পেলাই চোৰাংভাৱে তেওঁলোকে সোণৰ যিটো সোণৰ কাৰবাৰ কৰি আছিলে, যে উক্ত ঘটনা ক্ষিপ্ৰতাৰে তদন্ত কৰি দোষীক উচিত শাস্তি দিবৰ কাৰণে আমি দাবী জনাইছোঁ। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।